Hello everyone, good morning. Aru etia hoise Sehri homoy mane ratir 252 time hoi gol aru etia ami sobe uthilu aru efle mister e gorchoram kori ase aru efle jokson moi soko muhari muhari ahisu mane first day no hetu kare dhora kolab to point lagiye thake efle bhonti bhonti jetu kolu je prothom jatu amar ghorte kori ja boli aru efle ami gute kita ready hoy bohilolu etia টকে খাই মেলি আজৰি হৈ আপোনাক লগ পাই আছো একেবাৰে মৰ্নিংত আৰু এতিয়া মৰ্নিংৰ সময় হৈছে 9টামান বাজিছে আৰু বেটিয়ে ব্ৰেকফাষ্ট কৰি আছে লগতে মোক হাই ফাইভ দি আছে আৰু এতিয়া পটককে কিচেনত আহিলোঁ কিচেনত আহি প্ৰথমতে কেঁচা চানা দাইল আৰু চানা দাইল তিয়াই দিলোঁ এইখিনিতো আমাৰ লাগিবই ষ্টাৰত Hello everyone, Assalamu alaikum, Namaskar, Hokkoli ke mon video shagam jana chhu. Aha kori chhu apalo Hokkoli bhale ase. Mur bise apalo kor akhi bolat. Mur bhale. Aro Hokkoli ke Ramzan Mubarak. Ta aji jihe to pratham Ruja. Sehri to ami uthilu moi. Amai e aro bhonti amma ami gutei jon uthi meli. Sehri korilu alap thulmul ke. Shoot korisu baru. Baki etia time hoise. দহটা বাজিব মিষ্টাৰ হৈ আছে যেহেতু মানে এই ৰমজান মাহত ন ৰাতিপুৱা অলপ লেটকৈ উঠা হয় যিহেতু চেহেৰিত উঠা হয় ন তো সেইটো কাৰণে মই উঠিলোঁ আৰু আম্মা উঠিলে মই উঠিলোঁ আমি একেলগে উঠিলোঁ আম্মা মোতকৈ ধৰক 10 মিনিট আগত মান উঠিছে উঠি মেলি ধৰক পাকঘৰৰ কাম কাজ কৰিলোঁ দাইল তিয়ালোঁ চানা দাইল তিয়ালোঁ কেঁচা চানা তিয়ালোঁ তাৰ গোটেইবোৰ তিয়ালোঁ ঘৰ চৰখিনি সাৰিলোঁ আৰু ধৰক বাচন বৰ্তন যিখিনি আছিলে সেইখিনি ধুলো ধুই মেলি এতিয়া আজৰি হৈছোঁ উঠি ফ্ৰেছ হৈ মেলি ভাবিছোঁ এতিয়া অলপ দেৰি ৰেষ্ট লৈ লওঁ আপোনালোকে দেখা পাইছে চকু পৰা ফুলি আছে আৰু আজি যিহেতু ময়ো ৰোজা আছোঁ এতিয়া চাওঁচোন কিমানখিনি ৰোজা মই ৰাখিব পাৰোঁ নেজানো কি হয় এতিয়া ভিডিঅ'টো আৰম্ভ কৰিলোঁ চাই যাব ভিডিঅ'টো একেবাৰে শেষলৈকে আৰু গম পায় ৰোজা মাহটো আমাৰ কাৰণে কিমান স্পেচিয়েল মাহ হয় ন বছৰটোত এটা মাহ আহে যিটো মাহত আমি মানে ৰোজা ৰখা হয় ইবাদত কৰা হয় আৰু এই মাহটো এটা পবিত্ৰ মাহ হয় তো সেইটো কাৰণে ধৰক ঘৰৰ অলপ ৰুটিনটোও চেঞ্জ হৈ যায় বনোৱা এতিয়া ৰুটিনটোও চেঞ্জ হৈ যায় যিহেতু চেহেৰি বনালোঁ এতিয়া নাই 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 এতিয়া ধৰক একেবাৰে ইফতাৰী ৰেডি কৰিম হয় আব্বা মানে ৰোজা ধৰিব নোৱাৰে ন তো সেইটো কাৰণে আব্বাৰ কাৰণে অলপ বনোৱা সিজোৱা কৰা হয় বাৰু যি কি নহওক আৰম্ভ কৰিলোঁ চাই যাব ভিডিঅ'টো একেবাৰে শেষৰলৈকে ভণ্টি আৰু আমাৰ মাছ যি বাচি আছে আৰু সৰু মাছ লৈছে পূৰা জিন্দা জিন্দা মাছ এতিয়া ভণ্টি বেটি খোৱা বোৱা হৈ গ'ল এতিয়া তাতে আছে মিষ্টাৰো গোঠাওঁগৈ ডিউটিও যাব আছে নহয় আগবেলাতে গোটেইবোৰ কাম কাজ কৰি আজৰি হৈ ফ্ৰেছ হৈ আহি গ'লোঁ আৰু এতিয়া নামাজ পঢ়ি লওঁ নামাজ তাৰপাছত কোৰাঞ্জিল তিলাৱত কৰিম তাৰপাছত অলপ দেৰি ৰেষ্ট ল'ম যিহেতু ইফতাৰ বনাবলৈ হ'ব ন সেইটো কাৰণে আৰু ৰেষ্ট নোলোৱাকৈ একেবাৰে গা লেপেজান লাগিব এতিয়া নামাজ পঢ়ি উঠি লওঁ প্ৰথম ৰোজা আল্লাহে কৰাত ইমান ধুনীয়া ৱেডাৰ ন আমাৰ এইফালে আপোনালোকৰ সেইফালে ৱেডাৰটো জনাবচোন খুব ইজিলি মানে প্ৰথমটো ৰোজা পাৰ হৈ গ'ল আৰু এইফালে মই নামাজ পঢ়ি উঠিলোঁ কোৰাঞ্জিল তিলাৱত কৰি উঠিলোঁ আৰু এয়া হৈছে তজবি তজবিও পঢ়া হৈ গ'ল বাৰু বেটি শুই আছিলে এতিয়া উঠিলে উঠি এতিয়া তাই খাই আছে এতিয়া টাইম কেইটা হ'ল 1:30 হোৱা নাই হ'ব আৰু আজি বতৰটো একেবাৰে বেয়া বাহিৰত কেইটামান মোৰ কাপোৰ আছে সেইখিনি মই লৈ আনিমগৈ এতিয়া এতিয়াৰ টাইম হৈছে 3টা শুইছিলোঁ মই কিন্তু বেটিৰ কাৰণে ইমান ভালকৈ শুব নালাগে নোৱাৰিলোঁ আৰু চাবচোন যেতিয়া উঠিবলৈ হয় তেতিয়াই বেছি টোপনি ধৰে আৰু এতিয়া মোৰ টোপনি ধৰিছে এতিয়া মোৰ উঠিবলৈ হৈছে আৰু এটা বনোৱা যা কৰিব লাগিব এতিয়া যাওঁ পটককৈ চব বনোৱা যা কৰোঁ আৰু
আৰু অলপ পাছত 3টামান বাজিব ইমানটো টাইমৰ পৰা আমি জাজুগৰাত পুৰা লাগি যাওঁ অলপ অলপ কাম অলপ আগবঢ়াই থৈ দিওঁ যাতে পিছত খৰধৰ নহয় আৰু এই চানাখিনি দেখিছিলে নহয় চানাখিনি একেবাৰে চিম্পল হিচাপে বনাম ইমান জ্বলা নিদিওঁ যিহেতু ফাৰ্ষ্ট ৰোজা ন তো সেইটো কাৰণে পেট চেট অলপ বেয়া হ'বলৈ পাৰে সেইটো কাৰণে ইমান জ্বলা নিদিওঁ একেবাৰে চিম্পলকৈ বনাম আৰু এনেকৈ খায়ো খুব বেছি ভাল লাগে এয়া প্ৰথমতে পিঁয়াজ দিলোঁ তাৰপাছত ধৰক আদা নহৰু পেষ্ট দিম দুটামান জলকীয়া ফালি দিছোঁ তাৰপিছত জিৰা গুড়ি ধনিয়া গুড়ি আৰু হালধি গুড়ি এনেকৈয়ে গোটেইবোৰ মা মছলাবোৰ দি দিম আৰু নিমখ সোৱাদ অনুসৰি আৰু ওপৰতে মই তেল দি দিম আৰু গোটেইবোৰ মিক্স কৰি ধৰক ইয়াত চানা আছে আৰু বুট আছে আৰু লগতে কাবুলী বুটো আছে আৰু গোটেইবোৰ ভালদৰে মিক্স কৰিম আৰু ভালদৰে চিটি মৰাই ল'ম এতিয়া ভণ্টী আৰু মই পূৰা মানে আজি মোক ভণ্টীয়ে বহুত হেল্প কৰিলে বহুত তাৰপাছত এইফালে মই পাতি দিলোঁ ইয়াত কমচে কম 7টামান চিটি দিয়াবই লাগিব নহ'লে নিসিজিব ভালদৰে আৰু এতিয়া যে পাংখত সোমালোঁ যেতিয়ালৈকে ইফতাৰ কৰা নহ'ব তেতিয়ালৈকে মানে নন ষ্টপ কাম হ'ব আৰু এনেকুৱা টাইমত আমি আনকালে পৰা বিচনাত বাগৰি থাকোঁ আৰু আজি চাওকচোন আজিৰ পৰা কণ্টিনিউ 1 মান্থ আমি এইবোৰেই কৰিব লাগিব ইফতাৰৰ যা যোগাৰটো কৰিবই লাগিব আৰু এইফালে চানা দাইলটো মই পূৰা চিম্পল হিচাপে বনাইছোঁ যেনেকৈ ধৰক তেলত পিঁয়াজ দি দিছোঁ তাতে আদা নহৰু পেষ্ট দি দিছোঁ আৰু শুকান জলকীয়া দিছোঁ এইফালে আমাৰ কাম চোৱা ইমান কাম আৰু বাইদেউ কাম কৰি আছে আমাৰ লগত ইফতাৰি বনাই আছে আৰু এইফালে দুটা কুকাৰ থৈ গ'ল আৰু এইফালে ৰেডি কৰি থৈছোঁ ইয়াত পানী দিব লাগে বাকী এইফালে চাওকচোন পূৰা মেচি হৈ আছে ভণ্টিয়ে বন্ধাকবি কাটিছে ভাবিছোঁ ৰাতিও যা যোগাৰ কৰি লওঁ কাৰণ ইফতাৰ কৰাৰ পাছত মোৰ একো কৰিবলৈ মানে গাত মানে জোৰে নাথাকে তো সেইটো কাৰণে যি যি যা যোগাৰ কৰিবলৈ গোটেইবোৰ ৰেডি কৰি দিওঁ আৰু এইফালে হৈ গ'ল আমাৰ চানা দাইল ধৰক চানা দাইলৰ অপশ্যনত আমি আলু ভাজিও কেতিয়াবা ৰাখোঁ মানে মিক্সাৰৰ কাৰণে মিক্সাৰক আমি যিমানেই ধৰক চানা বনাই দিওঁ হ'লেও মানে ধৰক চানা দাইল নহ'লে ইয়াৰ সলনি আলু ভাজি মানে ভাজিটোও মানে ধৰক বিলাই চিলাই দি বনালেহে খাব বাকী এইফালে মই আটা মঠি ল'লোঁ এতিয়া বনাম মই ৰুটি বাকী ভণ্টিও কিবাকিবি কৰি আছে এতিয়া পটককৈ ৰুটি বনাওঁ কাৰণ মই মানে কি ভণ্টিয়ে কৈছে দে মই বনাওঁ বুলি মই মানে ৰুটি বেলি আৰু হেকি মই ভাল পাওঁ একেলগে তো মই ভণ্টিক বেলেগ কাম দিছোঁ তো সেইখিনি কৰোঁ বাকী মই এইখিনি কৰোঁ বাকী আপোনালোকে ক'বচোন আপোনালোকে ইফতাৰৰ প্ৰিপেয়াৰ কেনেকৈ কৰে মানে ধৰক অকলশৰীয়াকৈ কৰে নে ধৰক এনেকৈ মাহঁতৰ লগত হেল্প কৰে কৰিব কাৰণ মাহঁতৰ বহুত অসুবিধা হৈ যায় আৰু যদি এনেকৈ কোনোবাই হেল্প কৰে ন বহুতখিনি কাম মানে ধুনীয়াকৈ চিজিল ৱাইজ হৈ যায় একো অসুবিধাও নহয় আৰু মাহঁতৰ মনটোও ভাল লাগিব যিহেতু চবেই ৰোজা ধৰে ন অকণমান হেল্প কৰি দিব ইফতাৰৰ কাৰণে আৰু 22 মিনিট আছে মিষ্টাৰ আহিলে বাৰু মোৰ লাষ্ট বনাই আছোঁ গাখীৰ চাহ যিটো নহ'লে মিষ্টাৰৰ আৰু আমাৰ ইফতাৰ কমপ্লিট নহ'ব সেইটো বনাই লৈছোঁ আৰু এইফালে মোৰ পকৰি হৈ আছে বেচনৰ নহয় দেই আমি বেচনৰ পকৰি নাখাওঁ ভাল নালাগে আৰু এইখিনি খালি গৰমত দিব বাকী আছে এইখিনি ইয়াৰ ভিতৰত কাৰ কাৰ কি কি ফেভৰেট ক'ব দেই ৰেডি হৈ আছে বাৰু এইখিনি আৰু এতিয়া ফ্ৰুটছখিনি সেইখিনি উঠাই দিয়াচোন গোটেইখিনি আমাৰ চামুচ আনক
ৰসমলাই এফালে পকৰি এফালে ৰুটি আমাৰ নিজৰ প্লেট সজাই আছে আৰু য়েল্ল' কালাৰ আনিলে নেকি খালো বলো আৰু সদায় নিচিনা ইফতাৰ কৰাৰ পাছত পান যিটো সেইটো সদায় লাগিবই আৰু এয়া মিষ্টাৰে আনি দিলে দুপাট্টা যিহেতু নামাজ পঢ়িবৰ কাৰণে দুই তিনিখন দুপাট্টা আছে যদিও বাকীকেইটা মানে সৰু সৰু আৰু গোটেইকেইটা ঢাক খুৱাই মানে হাত চাত ঢাক খুৱাই পঢ়িলে ভাল লাগে ন আৰু এইটো নতুন আনি দিছে তাত ফালে বহি আছে এতিয়া দেখাওঁগৈ যাওঁ বলক ঈদ বুলি অকল দুপাত্তা বোলে ইফতাৰি বনাই মেলি ইমান খুৱাই মেলি আৰু মোক এটা দুপাত্তা দি কিনে মোক কোনে কৈছে এইফালে চোৱা মহাশয় ৰেষ্ট ইফতাৰি কৰি কোনে কোনে এনেকে বেলতে ক'বচোন দেই আমাৰ পাণ আনিলো সেইটোতো ক'লোৱে ক'ব নালাগে সেইটো চিন্তা কৰি চিন্তা লাগিছে ন ঈদ আহিব ৰোজা আহিছে বুলি ঈদ আহিব ঈদ বুলিলে খৰচা বছৰত দুটা ঈদ আহে সদায় নাহে মানে এতিয়া মানে অকণ ঘৰৰো কাম কাজ চলি আছে ন মইতো বুজি পাওঁ মোক একো নিদিলেও চলি পাব বহুত আহল বহল আছে একেবাৰে এইফালে কাম এইটো কালাৰ নাই বাৰু আৰু চফ্ট আছে দুলে মানে আৰু চফ্ট হ'ব এতিয়া অলপ দেৰি ৰেষ্ট ল'ম মানে মই ভাগ কৰ লাগিছে ভাগ 3:00 বজিবলৈ কাৰণে অলপ দেৰি থাকোঁতে মানে মই